গার্লফ্রেন্ড বয়ফ্রেন্ড আহিছে, আমি দুজনী ছোৱালী, তো অকণমান বেয়াও লাগিছে। বহুত ভাল লাগিলে, হেভি ভাল লাগিছে, বহুত বহুত বেছি ভাল লাগিছে। হেল্ল' এভৰিওৱান, ৱেলকাম বেক টু মাই চেনেল। আশা কৰোঁ আপোনালোক সকলো ভালে আছে আৰু ময়ো ভালে আছোঁ। আকৌ এটা নতুন ভিডিঅ'লৈ মই আহি গ'লোঁ আৰু এতিয়া ৰাতিপুৱাই মই মোৰ গা ধুই ৰেডি, কাপোৰযোৰ পিন্ধিব আছে। গতিকে ক'ত গৈ আছোঁ অলপ পিছত কৈ আছোঁ, ভিডিঅ'টো শেষলৈ চাই থাকিব। মই ওলাই ৰেডি হৈ গ'লোঁ আৰু আজি গৈ আছোঁ ওচৰৰ বিষ্ণু মন্দিৰটোলৈ। লগত বাজনে যাব, গতিকে তাইক ঘৰত ল'ব যাওঁ। এতিয়া তাইকৈ ৰেডি হ'ল আৰু এতিয়া দুইজনী যাওঁ। আমাৰ স্কুটিখন ইয়াতে পাৰ্ক কৰিলোঁ, এতিয়া যাওঁ দুইজনী খোজকাঢ়ি খোজকাঢ়ি। বেছি দূৰ নহয়, অলপহে আগত আছে। আগত ল'বা নে ইয়াতে ল'বা? চেণ্ডেল ক'ত থৈ যাবা? ভৰি ধুব কিবা আছে নেকি জেগা? এইটো হৈছে ধৰ্মতলৰ বিষ্ণু মন্দিৰ আৰু মন্দিৰটো একেবাৰে হাইৱেৰ ওচৰতে হয়, গতিকে হয়তো আপোনালোকে ৰাস্তাৰে অহা যোৱা কৰোঁতে মন্দিৰটো দেখিবলৈ পাইছে। চাকি জ্বলাই আহিলোঁ, আহি এতিয়া তাইৰ স্কুটি আনিব কৈছে, মই ৰৈ আছোঁ। ক'ত যাবা এতিয়া? পাৰ্কত। পাৰ্কত যাবাই মানে? নোযোৱা যদি ঘৰলৈ যাওঁ আকৌ। কেইটা বাজিলে এতিয়া? নাই যাবাই নে পাৰ্কত? আৰে মন্দিৰৰ পৰা আহি এতিয়া আমি পাৰ্কলৈ গৈ আছোঁ, মন্দিৰ পাৰ্ক। টিকেট কটা হৈ গৈছে আৰু এতিয়া গৈ আছোঁ ভিতৰলৈ। তাই স্কুটিখন পাৰ্ক কৰিবলৈ গৈছে পাৰ্কিঙত। এতিয়া স্কুটি থ'লোঁ, স্কুটি থৈ এতিয়া পাৰ্কখন অলপ ঘূৰোগৈ আৰু আপোনালোককো দেখাওঁ। আহা, এতিয়া আমি গৈ আছোঁ ঔষধি উদ্ভিদ গৃহলৈকে গৈ আছোঁ। চাওঁ কি কি ঔষধি গছ আছে তাত। বেনাৰখন মাৰা হৈ আছে আৰু ইয়াতে ঔষধি উদ্ভিদবোৰৰ নাম লগতে তাৰ ব্যৱহাৰসমূহ দিয়া হৈ আছে ভালকৈ। বৰ্তমান মানে ফুল চুল ইমান নাই, কাৰণ এইখিনি সময়ত ফুলবোৰ ৰুইছেহে নতুনকৈ।
সেইটো কাৰণে ইমান ফুল নাই। যেতিয়াবোৰ ফুলবোৰ ডাঙৰ হৈ ফুলিব তেতিয়া আহি বেছি ভাল লাগিব। আৰু আমি দুজনী ঘূৰি ঘূৰি আহি এতিয়া বহিছোঁ কাৰণ আমাৰ দুজনী ঘূৰি ভাগৰ লাগিছে। আৰু কৰিম ভিডিঅ', আৰু অলপ ঘূৰিব বাকী আছে, অলপ জেগাই ঘূৰিছোঁ। আৰু ইয়াতে মানে চব গাৰ্লফ্ৰেণ্ড বয়ফ্ৰেণ্ড আহিছে, আমি দুজনী ছোৱালী, তো অকণমান বেয়াও লাগিছে, হেভি দুখ। কি ক'বা, বহুত দুখ, বহুত দুখ লাগিছে, বহুত দুখ ন, লাগিব নি মোৰ পিছফালে এইটো দেখিছে, এইটোত পানী দিয়ে কিন্তু আবেলিহে দিয়ে, আবেলি লাইট আৰু পানী দুয়োটা একেলগে দিয়ে আৰু বহুত বেছি ভাল লাগে। যদি দিনত আহে আপোনালোকে তেনেহ'লে দেখা নাপাব লাইট আৰু পানী, যদি মানে আবেলি সময়ত আহে তেনেহ'লে লাইট আৰু পানী দুয়োটাই দিয়ে আৰু বৰ বেছি ভাল লাগে দেখি। এইফালে বহা কৰা জেগা বৰ ধুনীয়াকৈ আছে কিন্তু মানে আমি দুজনী এনেই সিফালে বনত বহিলোঁ আৰু ফটো উঠিবৰ কাৰণে বহিছিলোঁ, ফটো উঠি অলপ বহিলোঁ, তাৰপিছত আহিলোঁ এইফালে আৰু এইফালে আহিছোঁ। এইফালে মানে সৰু ল'ৰা ছোৱালী খেলিবৰ কাৰণে সুবিধাও দিয়া আছে, যদি কোনোবাই খেলে খেলিব পাৰে। দুজনী পাৰ্কখন ঘূৰিলোঁ আৰু ঘূৰি কৰি এতিয়া যাওঁ। দুজনে বহুত বেছি ভোক লাগিছে কাৰণ ৰাতিপুৱাৰ পৰা দুইজনী একো নাই খোৱা, গতিকে হোটেল এখনত সোমাওঁগৈ। আহা হোটেল এখন সোমাওঁগৈ, কি পাওঁ খাই যাম আৰু। তো আইনবা ঘৰ পাই গ'লোঁ। আইনবা কেনেকুৱা লাগিলে মোৰ লগত আজি ঘূৰি ভিডিঅ' বনাই, কেনেকুৱা লাগিছে? আৰে সুধিছোঁ কেনেকুৱা লাগিলে মোৰ লগত ভিডিঅ' বনাই আজি দিনটো ঘূৰাই লৈ গৈছোঁ। বালি সোমাই আহিছে আৰু গোটেই ৰাস্তা চকু ফুলিব। দিয়া কোৱা কেনেকুৱা লাগিলে ভিডিঅ'ত আজি আহিলা নহয়? বহুত ভাল লাগিলে, হেভি ভাল লাগিছে, বহুত বহুত বেছি ভাল লাগিছে। এতিয়া তাইক থওঁ আৰু মই ঘৰলৈ যাওঁ। ফাইনেলি মই এতিয়া পালোহি ঘৰ আৰু ভিডিঅ'টো আজি ইমানতে শেষ কৰিছোঁ। ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।